Hello everyone, welcome to ABS classes. Punor eta time and work or maths lo ahisu aru ei maths tu agor tot koi prithok agor tor logot nimile agor tu jodi apnaloke sona I button di disu apnaloke sai labo ei maths tu ami 1 minute ot solve koribo parim apnaloke question to screen ot dekhise paribone 1 minute ot solve koribole jodi noare video tu sompurno koisa next apnaloke niche chesta koro nichoy paribo karon etiar competitive exam bilag hoy apuni kom homiyot kiman maths koribo paribo apunar Exam board etu no hoy apuni match koribo parena nori karon sokole match koribo pare kintu kom homet ki mane koribo paribo to thik ase video tu arambho korcho ami jano je time and work or match et ami ki koribo lagibo a plus ba eta kam kore 10 dinot he ekata kam b plus ca kore 12 dinot aru c aru a ekaloke he kam toy kore 20 dinot goti amar prothom kam to holi hata lokha goliabo lage iha tinita lokha go hobo 60 10 6 gun 60 5 12 60 aru 3 20 gun 60 etia আমি হিয়াতে গুটেইবোৰ যদি এড কৰি দিও তেতিয়া কিমান পাও দেখিম যে ইয়াতে এ এ দুটা আছে বি দুটা আছে আৰু সি দুটা আছে অৰ্থাৎ 2 2 2a + b + c হৈ যাব সব দুটা দুটা থকাৰ কাৰণে এনেকৈ আছে আৰু হিয়াতে এদিনত কৰা কামৰ অংকবিলাক এবিলাক আমি এইকেইটা লহে মেটছ কৰিব লাগে হদায় এটো হ'ব 14 তো এটো আমি 14 পালে দিলো সো আমি ইয়াৰ পৰা a + b + c কিমান পাম বাৰু ও পাৰি মানে ফটাফট কক 7 হ'ব দুই ৰেডি ফৰ্ণ কৰি দিলো এতিয়া এ এদিনত কিমান কৰিব বি কিমান কৰিব আৰু সি কিমান কৰিব এটো ইয়াৰ পৰা এ বি সি ৰ মানটো ইয়াৰ পৰা উলিয়াব লাগে এই মানটো উলিয়াব কাৰণ দেখিবলৈ টান লাগিছে কিন্তু টান নহয় এ বি সি এ প্লাস বি ৰ মান আছে আমাৰ 6 গতিকে এটো কিমান হ'ব 6 তাৰ লগত সি ৰ মান কিমান হ'লে বাৰু এনসারটো 7 পাম অবভিয়াসলি 1 তো সি ৰ মানটো হ'ল 1 তাৰ পিছত আমি বি আৰু সি ৰ মানটো জানো বি প্লাস সি ৰ মানটো আমাৰ হাতত আছে কিমান 5 তো ইয়াতে 5 লিখি দিলো তো এ এর মানটো কিমান হলে 7 হবো 2 হবো লাগিব সো এ টু হল 2 এ যদি এ টু 2 হয় বি টু এ সি টু 1 হয় বি টু কিমান হবো বাৰু 4 ন হবনে কারণ এইকেটা প্লাস কইলে 7 হবো লাগিব তো আমি পাই গলো এতিয়া এ কামটো কিমান দিলাত করে মুঠ কামটো হরা এটু হয় মুঠ কামটো লখাগুত হয় অভিষ্ট সাধারণ গুণিত 60 আমি 2 টুরে কারণ কইলে এদিনত করে 2 গদিকে মুঠ দিন লাগিব 1 30 বিক লাগিব একেদরে 60 ডিভাইডেড বাই 4 15 আৰু 6 60 divided by 1 মানে তো 60 হল 60 দিন এটোই হল আনসার ইমান সহজতে আমি উলিয়াই দিলো 1 মিনিট লাগিল জানো 1 মিনিটতকৈ কম সময়তে আমি উলিয়াইছো গতিকে এনেদৰে আপোনালোকে প্ৰেক্টিছ কৰি যাওক পাৰিব নিশ্চয় মই বেলেগ বেলেগ টপিকৰ মেথছ আনিম আপোনালোকক যদি কিবা স্পেচিয়েল টপিকৰ মেথছ লাগে মোক কমেণ্টত জনাব মই কৰি দিম সো এনজয় ইয়ৰ মেথছ হেপি লাৰ্নিং থেংক ইউ